Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amravati bah, e bah bah bah, Amravati bah, e bah Amravati bah. Oh my God, teu ki ba apunar nisina MBBS degree dhari niki. Aru moito okhot apunar porahe bisarisu. Mor gongirat pani soyno, mor gono bhedal soyno. ये रकम कोता कोई ले क्या रकम हो? मोर केंद्र 5 लाख फॉर्म उठी गोले कैस दी दिम्बो। ओ, हाँ हाँ। देवता, चुप। মইটোৰ বাপে নহয় নেমাতিবে মোক দেউতা বুলি অ তাৰমানে তুমিয়েই সেই মহান ব্যক্তি যি নিজৰ দেউতাকক কুকুৰ মেকুৰীৰ দৰে ব্যৱহাৰ কৰে ৰব আপুনি তেনেকৈ কিয় কৈছে ময়ো পঢ়া শুনা কৰা লৰা আপুনি কোৱাৰ দৰে ব্যৱহাৰ মই তেওঁক কেতিয়াও কৰা নাই তেনেহলে এই মানুহজনে তোমাক তেজ্যপুত্ৰ কৰাৰ কথা ভাবিব লগা হল কিয় বৃদ্ধ পিতৃৰ প্ৰতি তোমাৰ কি কোনো কৰ্তব্য নাই আছে আৰু সেই কৰ্তব্য মই নকৰাকৈ ঠকা নাই ইডাল কৈছ কিডাল কৈছ যেতিয়া আপা খাইজেন কানি ঘৰ কমাইছ মোৰ শান্তি নাইকিয়া হৈ গৈছে অত্যাচাৰ কৰিছ তুমি তোমালোক পতি পত্নীয়ে মিলি ৰব আপোনালোকে এনেকৈ ওপৰা ওপৰিকৈ কথা কলে কোনে কি কথা শুনিব এ পাৰুল ৰবাচোন অলপ মনে মনে থাকাচোন অকমান ধৈর্য ধৰা মানুহৰ আগত অপমান কৰিবলৈকে আনিছিলে মোক এনেকৈ চকু পানী দেখুৱাই দেখুৱাই ইয়াৰ মূৰটো শেষ কৰিলে হ'ব ৰব আজিয়ে সকলো বিচাৰ হ'ব আপোনালোকে অকণমান ধৈৰ্য ধৰক সারে আপনার মাতিছে গুড আফটারনুন মিস্টার ফুকন ও গুড আফটারনুন আহক কি সমস্যা হয়েছে বাইদেউ সমস্যা মানে আর কিছুমান টেনশনের কারণে মূরটু বিষাই থাকে এই আৰু এটা কথা নহয় এই সত্যনাৰায়ণ পূজাৰ ভাগৰ কাৰণে বজাৰ কৰিবলৈ ওলাই আহিছিলোঁ মই ভাবিলোঁ আপোনাকো তাৰিখটো জনাই যাওঁ হ'ব দিয়ক মই দেখোন আপোনাৰ ঘৰতে আছোঁ অ' আৰু এটা কথা এই পাৰুজনীৰ কিবা বেলেগ বেমাৰ লাগিছে নেকি তাই দেখোন মুখখন ওফন্দাই ওলাই গুচি গ'ল অ' তেওঁৰ বেমাৰ ডাঙৰেই মই বেলেগলৈহে ৰেফাৰ কৰিছোঁ ভালেই কৰিছে কি বেমাৰনো মানে ৰোগীৰ ৰোগৰ সম্পৰ্কে আনৰ আগত ডিছকাছ কৰাটো ডাক্তৰৰ নিয়ম নহয় গতিকে বেয়া নাপাব বেছি পাত্তা নিদিব বস্তুটো বৰ জয়াল আমাৰ মাজনী কিন্তু তেনেকুৱা নহয় দেই আপুনি বেলেগলৈ ৰেফাৰ কৰি বৰ ভাল কাম কৰিছে অহ আপুনি কিন্তু সত্যনাৰায়ণত থাকিব লাগিব দেই আহোঁ ৰ'ব মূৰৰ বিষৰ ঔষধ অকণমান কমা যেন লাগিছে হ'ব দিয়ক মই ঘৰতে লওঁ এতিয়া আহোঁ দিয়ক তাৰমানে এইদৰে প্ৰতিদিনে আপুনি খোল বজোৱাটোও হয় আৰু সেইদিনা তুমি কাঁহী বজোৱাটোও হয় আচলতে সেইদিনা মোৰ মূৰটোৱেও সঁচাকৈয়ে কাম নকৰা হৈ গৈছিল অবজেকশ্যন আছে
হাজার হলো এজন আপনার দেউতাক আপনি আপনার পত্নীর কথা ভুল গই এখেতক এনে ধরনের আচরণ করব লাগিছিল না রবাসন রবা রবা আচ্ছা আপনি বারো আপনার বয়ারিক বেয়া পড়ার কারণ তো কি তাই গোটেই গুড়ি গুস্তি মানে চিনি পাও একো ভাল মানুষ নয় সদায় মোর দেউতাহতক ধরে এনেদরে গালি পাড়ি থাকে মই মুখেরে নামাতো আসল কথা আপনার বয়ারিক পছন্দ হওয়া নাই না হওয়াতো তাই বাপেক হল এইটো খেলার মাতব্বর সিও মূলত খোল বজাবলে যায় কিন্তু কি বজায় সংসারের বাজনা ভুল তাকে মই তাক কলো মূলহরা ভুল হয়েছে সি তো মানি মনে খোঁজে গাঁ মানুষে কয় গতি দেউতাক আপনি বেয়া পায় স্যার বিপদটো তাতেই এর দেউতাক দেউতাই সমূলি ভাল নাপায় আর আমার বিয়াখনত দেউতার মত নথকার সেইটাই প্রধান কারণ আছিল কিন্তু তই কুকুরে কি কইলি ইয়াত বেয়া কথা কব নোৱাৰে ই মোৰ কথা নুশুনি তাইক পলুৱাই আনি ঘৰ সোমালে সঁচা কথা ছাৰ বুজিলো তেতিয়াৰ পৰাই খণ্ডযুদ্ধ আৰম্ভ বিশ্বাস কৰক ছাৰ দেউতাক মই অকণো বেয়া নাপাওঁ দিনৰ দিনটো অটখল লৈ পাৰ্য মানে কষ্ট কৰোঁ ৰাজসুখৰ ৰাখিছে মোক নাই ছাৰ নাই পৰা দেউতাই লোকেল মাছ খাই ভাল পায় কিন্তু মোৰ দৰে মানুহ এটাই সদায় খোৱাবলৈ এই জুই চাই দামৰ বস্তু আনিবলৈ মই সমৰ্থ নহয় এতিয়া মই দেউতাকো বুজাব নোৱাৰোঁ আৰু আনহাতে দেউতাক ভাল লগাবলৈ এওঁকো বেয়াকৈ ক'ব নোৱাৰোঁ তোক এসাঁজ ভালকৈ খুৱাব পৰা নাই ভালকি পাৰো নোৱাৰো আজি বা এজনী কি হ'ল এতিয়ালৈকে দেখা দেখিয়ে নাই অঁ চিত্ৰ বাহাদুৰ হা কি হ'ল একেবাৰে বেমাৰী মুৰ্গীটো নিচিনাকৈ আছো দে মোৰ ব্যৱসায়টো একেবাৰে ডাউন কৰি দিছে ন ৱাই তোৰ একে ৰমৰমীয়া ব্যৱসায় তোৰ ব্যৱসায় ডাউন কৰিলে কোনে আৰে তোক মই এটা কথা সুধিম হা এই মোৰ কাণটো ৰঙা মৰি আছে নেকি দেখ দেখ ৰ ইয়াৰ পৰা দেখিব নোৱাৰি নহয় হয় ৰঙা পৰি আছে আচ্ছা তই ডিউটি কৰি থকাৰ সময়ত তোক কোনোবাই এইৰকম কাণটো পকাইছিল নেকি হে পাগল হলি নেকি মোক কাণ পকাবলৈ কাৰ ইমান সাহস আছে ছাৰা অমৰাৱতী মোৰ কথাত উঠা বহা কৰে কি হ'ল তাৰমানে তোক কোনোবাই কাণ পকালে মোক ক কোনে পকালে মই কাণ্ডটো বহি লৈ ন একেবাৰে কাণটো পকাই থাকে পকাই থাকে আৰে কোনে কোনে তোক গাখীৰ দৰে বগা কাণ ৰঙা কৰিলে সেইটো ক দেউতাক মই বেয়া নাপাওঁ বাইদেউ মনে বিচাৰা ছোৱালী এজনী হয়তো আপুনি বোৱাৰী হিচাপে নাপালে কিন্তু আপুনি আপোনাৰ পুতেকৰ মনটো জানিবলৈ কেতিয়াবা চেষ্টা কৰিছেনে বাপেক হিচাপেতো সেইটোও আপোনাৰ কৰ্তব্য মই অনশন প্ৰতিবাদ এইবিলাক সকলো ত্যাগ কৰিলোঁ মোক অলপ ভাবি চাবলৈ দিয়ক বাৰু এতিয়া যাওক ঘৰলৈ যাওক মই আপোনাক পিছত লগ কৰিম আমাৰ ইয়াক কথাটো মই কৈছিলোঁ সি আকৌ কথাটো হাঁহি হাঁহি উৰুৱাই দিলে নহয় নাই নাই তেওঁলোকক কৈ লাভ নহ'ব ৰ'ব মইহে কিবা এটা কৰিব লাগিব এই আমিতো সি দিয়া গাখীৰে খাই আছো দৰকাৰ হলে আমি বেজ মাতিম বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ হেৰা পাৰুল শুনিছা আজি লোকেল শ'ল মাছ কেইটামান আৰু কাৱৈ মাছ কেইটামান পালোঁ লৈ আহিলোঁ পাৰুল শুনিছানে মাছকেইটা বৰ ভাল কম দামতে পালোঁ তৰকাৰীখন কিন্তু দেউতাই ভাল পোৱাকৈ বনাবা Thank you.
বুঝিছা পারুল, উকিল সারক লগ পাই ভালেই হল। মোক তেওঁলোকর ফার্মখনত চাকরি এটা করবলেও সুবিধা করে দিছে। ও পারুল, আহাসুন বরগীত এটা গাও, তুমি জানা নহয়। আহিলা, গোয়া গোয়া। গোপালে কি গতি কইলে হে গোবিন্দে, কি মতি দিলে। হে নাও খেটি খেটি তাক তাক, খুলতো মুখ দে, খুলতো দে। তালযো বজা, কাহে বজাব নালাগে। বিশ্বাস করক, হয় সি পগলা হৈছে, নহয় তার গাত বাহিরা হাওয়া লাগিছে। এইকেইদিন তারপর গাখির লওয়াই নাই নহয়। ও, সেইকারণে লালসা দিলে। আমার এখেতে আকো রাতিপুয়া সেই লালসা হেকাপ খায়, তারপিছত আকো অফিসলৈ যাওতে সদায় গাখির চাহ হেকাপ খাই যায়। এইকেইদিন খাবলৈ নেপায় তাকেই গালি পাৰি আছে। কিন্তু তার গাত ফুট লম্বিবলৈ কেনেকৈ পালে? আপুনি টিভি চাই যে শিকিছিলে, তেনেকুৱা আয়ুর্বেদিক নে কি ঔষধে কাম নিদিবনে তাক? এইটো মানে কেসটো অলপ বেলেগ হল নহয়। অবশ্যে পরীক্ষা কৰিব পৰা হলে কিবা এটা উপায় ওলালহেঁতেন। এ চাওকচোন হেৰি, এই ল'ৰাটো সদায় দেখি থকা নহয় জানো, মুখখন দেখিয়ে বৰ বেয়া লাগিছে। পিছে কৰিবনো কি, ঘৰত মতা মানুহ নথকা অৱস্থাত আহিলে দুৱাৰ খুলি আহি কথা পাতিবলৈকো ভয় লাগে। মই দুয়ারখনত হুক লগাই খিৰিকিৰেহে তার লগত আতৰৰ পৰা কথা পাতো। বাৰু ৰবচোন, মই কি কৰিব পাৰো চাওঁ। আমাৰ ঘৰতো আৰু হে দিনটো আমি মাইকী মানুহ দুজনীহে থাকো। আমাৰ ইয়াক কথাটো মই কৈছিলোঁ, সি আকৌ কথাটো হাঁহি হাঁহি উৰুৱাই দিলে নহয়। নাই নাই, তেওঁলোকক কৈ লাভ নহ'ব। ৰব, ময়ে কিবা এটা কৰিব লাগিব। এই আমিতো সি দিয়া গাখীৰে খাই আছোঁ, দৰকাৰ হলে আমি বেজ মাতিম। ও, সত্যনারায়ণ পূজালে মাতিবলৈ আহি বহুত সময় বহিলো। মই যাওঁ দিয়ক, আপোনালোক কিন্তু সকলো আহিব দেই। মিষ্টাৰ কেওঁটকো কব। হব হব, কম দিয়ক। আপুনি কিন্তু কথাটো মনত রাখিব, লৰাটো বচাব লাগিব দেহি। ভাল বাৰু, আহিছো দিয়ক। ভাল। এইখিনি সময়ত ছায়া কাপৰ বৰ প্ৰয়োজন বোধ কৰো, একেবাৰে মূৰটো টিংটিঙাই আছে। ডাক্তৰ ছাৰে ইচ্ছা কৰিলে হস্পিটেলটো চাহ দিয়া মানুহৰ অভাৱ নহ'ব চাগে। মানে এইকেইদিন বৰ স্মাৰ্ট ৰোগীৰ সকনে আজা দেখিছোঁ স্মাৰ্ট ডক্টৰৰ ওচৰলৈ। হেৰা, বৰ বেলেগ বেলেগ অভিজ্ঞতা হৈছে কিন্তু দেই তোমালোকৰ অমৰাৱতীত। ফুকনদা, অমৰাৱতী হ'ল স্বৰ্গৰ ৰাজ্য, কিছুতো পৃথক হ'বই। হেৰা, ইয়াৰ অপ্সৰাবোৰৰ নৃত্যই মাজে মাজে মোৰ মূৰৰ বিষ কৰে, আৰু তোমালোকৰ সেই সোমৰসত ডুবি থকা বীৰেণ সেনাপতিয়ে আৰু কিমান বদনাম কৰিব তাৰতো ঠিকান নাই। হ'ব হ'ব দিয়ক, আপুনি যে তেনেকৈ জুপ লৈ, চৰি, মানে আপুনি যে সেইজন নহয় সেইটো অন্ততঃ প্ৰতিবাদ কৰিবলৈ পাৰো আছে নহয়। আৰু প্ৰকৃততে সেইটো কথা বীৰেণদাও জানে, তেওঁ মানুহজনেই তেনেকুৱা, কি কৰিব। আচ্ছা, এই পাৰোৰ মূৰতো বাৰু এক মিনিট ৰ'বচোন ফুকনদা, আপোনাৰ মুখত কিন্তু পাৰো শব্দটো বৰ ৰোমেণ্টিক হৈ ওলাইছে দেই। ৰং চাইছা, মই ইয়াত পাৰোৰ দেৱদাস হবলৈ অহা নাই, তাই মূৰত জানো কি ভূত লাগিছে। বৰ ৰোমেণ্টিক ভূত। এই ভূত বুলি কওঁতে মনত পৰিছে, আমাৰ যে গোৱাল চিত্ৰ বাহাদুৰ, এই তাৰ কেইদিনমানৰ পৰা বোলে গাত ভূত লাগিছে। ৰাতিপুৱাই মায়ে মোক ক'লে, সি ভূতৰ ওপৰত কেছ কৰিবলৈ আহি আজি কটকীয়াংকলক লগ ধৰিছে। তোমালোকৰ অমৰাৱতীখন কিন্তু বৰ অদ্ভুত হৈ গৈ আছে। এই অদ্ভুত অমৰাৱতীখন এদিন আপোনাৰো ভাল লাগিব, তেতিয়া তোমালোকৰ অমৰাৱতী বুলি নকৈ আমাৰ অমৰাৱতী বুলিব। অৱশ্যে আপুনি অমৰাৱতীৰ আলহী হৈ আহি এদিন জোঁৱাইও হৈ যাব পাৰে। কি কথা কোৱা, তোমাৰ কথা ভূত লাগিছে নেকি? এইটো একেবাৰে শেষ কৰি পেলালে, অনুতহঁতে এনেই হাঁহি দিলে কি হ'ব? এ বাহ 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 অমৰাৱতী বাহ, বাহ বাহ
বাহ অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ। এ তির এনেকে কিয় ধরি আছ? নহয় নহয়, ই বিপদজনক হব পাৰে। ধৰ ধৰ, ভালকে ধৰ। এই চম এ তেৰি বাইদেউ, আপুনি কথাটো বুজি পোৱা নাই কিয়? ঐ, তই দেখোন নিজে কৈছ তই ভূত দেখি থাকো বুলি। ভূতে তোৰ পিঠিত কান্ধত উঠি পেলাই বিস্কম বেতলৰ নিচিনাকে বহি পেলাই কাণ পকাই থাকে বুলি। সেইকাৰণে কি আপুনি মোক এনেকে ধৰি থাকিব নেকি? নাই, ধৰি নাথাকো, কিয় ধৰি থাকিম? তোক এতিয়া বান্ধিহে তোম আহি যাব। চিন্তা কৰিব নালাগে, মই উমা বেজক মাতি দিছো নহয়, তেখেত আহিব এতিয়া। মই সৰিয়হ, শুকান জলকীয়া, নহৰু সকলো ৰেডি কৰি থৈছো। ইয়াক সদ্যহতে সেই ক্লাবৰ গছডালতে বান্ধি থওঁ গবল। মই ভূতৰ ওপৰত কেচ কৰিতো, মই উকিল চাহাবৰ লগত কথা বান্ধি থৈছো। ভূতে ইয়াৰ মাথাটো শেষ কৰি পেলালে। ঐ বল বল বল, লৈ বল লৈ বল লৈ বল। বান্ধি থলে মই কষ্ট পাম তো। আগতে আপোনালোকে মোক ভূতৰ পৰা গাখীৰৰ দামটো উলিয়াই দিয়ে। তোৰ কথাত বিশ্বাস নাই, যিখনে বকি আছ। বুইছে বাইদেউ, এতিয়া এই কথাটো ই চিত্ৰ কোৱা নাই তো? ভূতে কৈছে। কৰ ভূত, ক'ত আছিলি? তই যাবি নে নাযাও? ঔ দেহি, ল'ৰাটোৰ অৱস্থাটো চাচোন। ভূতে মোচাৰি পেলালে নহয়। ঐ, তই ভূতটো দেখিছিলি? ভূত দেখিছো তো, মই ভূত নিচকুৰে দেখিছো, কেৰেম খেলি আছে। শুনিছা বাইদেউ, কৈছো নহয়, এইটো একেবাৰে শেষ কৰি পেলালে। অনুদাহঁতে এনেই হাঁহি দিলে কি হ'ব? আৰে এইটো এৰি দিয়ক না, এৰি দিয়ক না। ধৰিছো, লৈ বল লৈ বল, ইয়াক লৈ বল, লৈ যাব লাগিব। ধৰ ধৰ, তোমাৰ হাতৰ গৰম চাহে পুৰা ফৰফৰণি। তোমাক ঘৰত অকলে এৰি যাব লগা হলেই মোৰ দিল দিমাগত লাগি যায় ধৰফৰণি। ৱাহ ৱাহ, কি হ'ল? ৱাহ ৱাহ বুলি কোৱা আকৌ? বাবা বাবা, ৰবচোন ৰবা ৰবা, তুমি যে মোক এটা কবিতা লিখি শুনোৱা কথা আছিল, কি হ'ল, লিখিলা কবিতা? মানে মই দেখোন নাজানোৱে। নাজানা? এতিয়া যদি বেলেগ ধুনীয়া ল'ৰা এটাই ছিক্স পেক উলিয়াই বডি দেখুৱালেহেঁতেন, তেতিয়া অট'মেটিকেলি কবিতা ওলাই আহিলেহেঁতেন। মোক তুমি কিয় অকণো ভাল নোপোৱা? ক'তনো নাপাওঁ। কোৱা, মোক ওলা ওলা মানুহ বুলি অশান্তি নোপোৱা? নাপাওঁ। তেনেহ'লে লিখা। মানে ছাৰ্টটো? খবৰদাৰ, ছাৰ্ফত দি ধুব নালাগে হা। তিতা ফটাকানি অকণমানেৰে মুচি দিম। কবিতা কিন্তু আজি মোক ৰাতি লাগিবই হা, একদম ৰোমান্টিক কবিতা। যিটো কবিতা শুনি মই পাগলা হৈ যাম, হিন্দী চিনেমাৰ নিচিনাকে দৌৰি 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 গান গাম, নাচিম। এতিয়া আপোনাৰ দেৰি হ'ব নেকি? ছাৰৰ পৰা গালি খালে মোৰে বেয়া লাগিব। এয়াহে প্ৰেম। সৰু সৰু মানুহ, সৰু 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 কথা, সৰু সৰু মানুহৰ হাঁহি আৰু বেথা, এটুক এটুক কৈ ৰংবোৰ জমা হয় বাৰু ভঙা উৎসাহৰে মেলা। অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ।